নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ মই দিবাকৰ দাসে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কাজিৰঙা ৰাজপথত কাজিৰঙাৰ যি আমগুৰি আমগুৰি বন শিবিৰৰ সমীপতে ৰাষ্ট্ৰীয় ঘাইপথত আছোঁ আৰু দেখুৱাম এক ব্যতিক্ৰমী পৰিৱেশ এয়া দেখুৱাইছোঁ এইসকল যুৱতী এয়া যুৱতী হৈছে অৰণ্যক আৰু লগতে কলিয়াবৰ মহাবিদ্যালয়ৰ এন চি চি আৰু এন এছ এন এছ এছ গোটৰ এইসকল যুৱতী এই যুৱতীসকলে হাতত প্লে'কাৰ্ড লৈ তেওঁলোকৰ প্লে' কাৰ্ডত লিখা লিখা আছে ড্ৰাইভ শ্ল' ন' অভাৰটেকিং এই যে এই যদি পদক্ষেপ লৈছে এই ব্যতিক্ৰমী পদক্ষেপ লৈছে এইসকল যুৱতীয়ে যিহেতু এই সময়ছোৱাত কাজিৰঙাৰ বান পৰিস্থিতি কিছু খাম কাটিছে যদিও কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত দক্ষিণে থকা কাৰ্বি পাহাৰলৈ যোৱা বন্য জন্তুসমূহ এতিয়া পুনৰ কাজিৰঙালৈ উভতি আছে আৰু এই সময়ছোৱাত ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰিতে যান বাহনৰ খুন্দাত হয়তো তেওঁলোক আহত হ'ব পাৰে নিহত হ'ব পাৰে এই জা জীৱ জন্তুৰ জীৱনৰ প্ৰতি লক্ষ্য ৰাখি বা তেওঁলোকৰ সুৰক্ষাৰ স্বাৰ্থ স্বাৰ্থত এইদৰে এইসকল বেচৰকাৰী সংস্থাই ইয়াত এনে এক পদক্ষেপ লৈছে কলিয়াবৰ মহাবিদ্যালয়ৰ এন চি চি এন এছ এছ এই গ্ৰুপৰ মহিলাৰ লগতে অৰণ্যকৰ যুৱতীও আছে আৰু তেওঁলোকৰ প্লে'কাৰ্ডত লিখা আছে ড্ৰাইভ শ্ল' ন' অ'ভাৰটেকিং যাতে এই কাৰ্যসমূহ যান বাহনৰ চালকে নকৰে তাৰ ফলত যাতে জীৱ জন্তুৰ মৃত্যু নহয় আহত নহয় সেই উদ্দেশ্যে এই পদক্ষেপ লৈছে আৰু ইয়াত যিহেতু অৰণ্যকৰ বিষয়া আছে আমি তেওঁলোকৰ পৰা কিছু মতামত ল'ম আজি দেখা গৈছে এই ৰাষ্ট্ৰীয় ঘাইপথত ব্যতিক্ৰম পদক্ষেপ আপোনালোকে লৈছে হয় আমি আমাৰ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক মহোদয়া সোণালী ঘোষ বাইদেউ আৰু ডি এফ ছাৰৰ আমি তেখেতসকলৰ গাইডেঞ্চত আমি আচলতে আজি এনেধৰণে ওলাই আহিছোঁ আমি আপোনালোকে জানে যে বানপানী ৰিচেণ্টলি কমিছে যদিও আমাৰ চিটুৱেশ্যনটো এনেকুৱা হৈ আছে যে বন্যপ্ৰাণীসমূহ মানে আমাৰ পাহাৰৰ ফালে আছে আৰু পুনৰ তেওঁলোকে আকৌ ৰাষ্ট্ৰীয় উদ্যানৰ দিশে ঢাপলি মেলিব আৰু কিছুদিনৰ আগতেই আমাৰ স্পীড কণ্ট্ৰলৰ কাৰণে আমাৰ কনভয় কৰি দিছিলে গতিকে কনভয়ত এটা লিমিটত গাড়ীবোৰ লৈ যোৱা হৈছিলে আৰু এটা গেপ পাই গৈছিলে জীৱ জন্তুবোৰ পাৰ হ'বৰ কাৰণে এতিয়া যিহেতু অকণমান সেই নিয়মটো অকণ শিথিল কৰি দিছে আৰু শিথিল কৰি দিয়াৰ ফলত কি হৈছে কিছুমান চালকে এতিয়াও তাৰমানে এই অঞ্চলটোত অভাৰটেক কৰি যায় বা যিটো নিৰ্দিষ্ট যিটো স্পীড ইয়াত ধৰা বন্ধা এটা স্পীড দিয়া হৈছিলে চল্লিছ কিলোমিটাৰ গতিবেগ সেই গতিবেগটো তেওঁলোকে অতিক্ৰম কৰি পেলাই স্পীডত যোৱা দেখা যায় আৰু মই ভাবোঁ যে এই গোটেই বস্তুটো এটা হৈছে যে এটা এৱাৰনেছ হয় এটা মানে মূলতেটো এটা সজাগতা যিহেতু আমি কাজিৰঙা আমি ভাল পাওঁ বা বন বন্যপ্ৰাণী সংৰক্ষণৰ আমি প্ৰতিজন মানুহে চিন্তা কৰে গতিকে সেই চিন্তাৰে ফলস্বৰূপে যদি আমি অকণমান সময় যদি ইয়াত ব্যয় কৰি যাওঁ যে এই কাজিৰঙাৰ প্ৰাকৃতিক মনোমোহা যিখিনি দৃশ্য আছে এই দৃশ্যখিনি চাই আমি যাতে গাড়ীখিনি যাতে লাহে লাহে চলাই যাওঁ এই এই এনেকুৱা ধৰণৰ কাৰ্য অকণমান যদি আমি সকলোৱে যদি অকণ অকণ সময় আমি কণ্ট্ৰিবিউট কৰোঁ মই ভাবোঁ কাজিৰঙাখনৰ বন্যপ্ৰাণীৰ সুৰক্ষা হ'ব আৰু আজি আমাৰ এই এই অনু এই কাৰ্যসূচীটোৰ কাৰণে আজি আগবাঢ়ি আহিছে আমাৰ যিটো এন এছ এছৰ যিটো দল আছে আমাৰ কলিয়াবৰ মহাবিদ্যালয়ৰ এন এছ এছৰ দল আৰু এন চি চিৰ দল দুইটা দল ওলাইছে লগতে আমাৰ আৰণ্যকৰো আমাৰ সদস্য ইয়ালৈ ওলাইছে আচলতে আমি প্ৰতিবছৰেই এই ধৰণৰ সেৱাসমূহ আমি আগবঢ়াই আছোঁ আৰু আমি আশা কৰিম আমি যিখিনি ডিছপ্লে কৰিছোঁ বহুতে আমাক ভাল লাগিছে বহুতে আমাক থামছ আপ দি গৈছে লাইক দি গৈছে বহুতে চেলুট দি গৈছে যে এনেকুৱা ধৰণৰ কাৰ্যসূচীটোক তেওঁলোকেও আচলতে মানে শলাগি গৈছে কাৰণে আমি আচলতে আমি ৰাস্তা কাষত ৰৈ থোৱাৰ ৰৈ থকাৰ কাৰ্যটোক মানে সাৰ্থক হৈছে বুলি আমি ভাবোঁ আৰু ইয়াৰ পৰা যদি আমাৰ বিশ শতাংশ বা পঞ্চাছ শতাংশ লোকেও যদি ইয়াৰ পৰা এটা এৱাৰনেছ লৈ যায় যে এই অঞ্চলটোত আমি গতিবেগ নিয়ন্ত্ৰণ কৰি যাতে বানপানীৰ সময় চলাই যাওঁ মই ভাবোঁ আমি বৃহত্তৰ আমাৰ যি অঞ্চল আছে কলিয়াবৰ পৰা একেবাৰে আমাৰ বোকাখাতলৈকে যি অঞ্চল আছে সেই অঞ্চলৰ জীৱকুল ৰক্ষাৰ লগতে আমাৰ নিজৰ মানে আমি নিজেও ৱাইল্ড লাইফৰ কাৰণে এটা কণ্ট্ৰিবিউট কৰা হ'ব মই ভাবোঁ নিশ্চয়কৈ দেখা গৈছে এনেদৰে এক ভাল পদক্ষেপ লৈছে কিয়নো এই সময়ছোৱাত যান বাহনৰ গতিবেগ নিয়ন্ত্ৰণ কৰা কৰাৰ উদ্দেশ্যে বা এই যান বাহনৰ যাতে অধিক গতিত যোৱা যান বাহনৰ ফলত কোনো জীৱ জন্তুৰ যাতে মৃত্যু নহয় তাৰ উদ্দেশ্যে এই পদক্ষেপ তেওঁলোকে লৈছে ইয়াত কলিয়াবৰ মহাবিদ্যালয়ৰ যুৱতী আছে তেওঁলোকৰ তোমালোকে আজি এই এটা ভাল পদক্ষেপত অংশগ্ৰহণ কৰিছা কেনেকুৱা লাগিছে সঁচাই ভাল লাগিছে এই পদক্ষেপটো আমি যিহেতুকে এনেকৈ ওলাই আহিছোঁ আমি মানুহখিনিৰ আচলতে গাড়ী যেতিয়া চলাই যায় চলাই যাওঁতে তেওঁলোকৰ বহুত বহুতে অভাৰটেক কৰি পেলাই যায় বহুতে বহুত স্পীডত যায় যিহেতুকে আমাৰ ইয়াত জীৱ জন্তু যোৱাৰ ৰাস্তা হয় এতিয়া উভতি যিহেতুকে আহিব তেওঁলোকৰ কাৰণে এটাই অনুৰোধ তেওঁলোকে এইখিনি জেগাত অকণ শ্ল'কৈ যাওক তেওঁলোকে নিজৰ জীৱনটো কথা ভাবি পেলাই জীৱ জন্তুৰ কথাও ভাবি পেলাই অকণমান শ্ল'কে যাওক নিশ্চয়কৈ এক ভাল পদক্ষেপ বা ভাল চিন্তা সেই উদ্দেশ্যে তেওঁলোকে এই যি পদক্ষেপ লৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাই আছোঁ কলিয়াবৰ এই আমগুৰি পাজি কাজিৰঙা ৰাজপথৰ পৰা আমি দেখুৱাই আছোঁ এইসকল যুৱতী ইয়াত অৰণ্যকৰ সদস্য আছে কলিয়াবৰ মহাবিদ্যালয়ৰ এন চি চি গোটৰ সদস্য এন এছ এছ গোটৰ সদস্য এইসকল যুৱতী আহিছে আৰু এনেদৰে ৰাষ্ট্ৰীয় ঘাইপথত এই যান বাহনসকলক তেওঁলোকে কিছু আহ্বান জনাইছে কিছু মেছেজ দিব বিচাৰিছে যাতে এই ৰাষ্ট্ৰীয় ঘাইপথেৰে যান বাহন চলাওঁতে তেওঁলোকে যান বাহনৰ গতি কমকৈ যাওক চল্লিছ কিলোমিটাৰ তলত যাওক যাতে তেওঁলোকৰ গতিয়ে কোনো বন্যপ্ৰাণীৰ জীৱন জীৱনলৈ ভাবুকি কঢ়িয়াই নানক সেই উদ্দেশ্যে তেওঁলোকে এই পদক্ষেপ লৈছে আমি এই দৃশ্য দেখুৱালোঁ আৰু কাজিৰঙাৰ বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে এইসকল যুৱতী ওলাই আহিছে আৰু তেওঁলোকে হাতত হাতে হাতে প্লে' কাৰ্ড লৈ যান বাহনৰ চালকগৰাকীক লাহে লাহে যান বাহন চলাবলৈ আহ্বান জনাইছাওঁ আৰু ই এই আহ্বানে কিছু হ'লেও জীৱ জন্তুৰ মৃত্যু হ্ৰাস কৰিব বা আহত হোৱাৰ আহতৰ সংখ্যা হ্ৰাস কৰিব কিয়নো এই সময়ছোৱাত যিহেতু কাজিৰঙাৰ বান পৰিস্থিতি কিছু খাম কাটিছে কাৰ্বি পাহাৰলৈ যোৱা যিসমূহ বন্য জীৱ জন্তু এতিয়া পুনৰ কাজিৰঙালৈ এই ৰাষ্ট্ৰীয় গাইপথ অতিক্ৰম কৰি উভতি আহিছে সেই উভতি অহা জীৱ জন্তুসমূহত যাতে কোনো ধৰণৰ ক্ষতি নহয় তাৰ উদ্দেশ্যে এনেদৰে অৰণ্যকে এই বিশেষ পদক্ষেপ লোৱা পৰিলক্ষিত হৈছে